হেল্ল' এণ্ড ৱেলকাম টু ভ্লগছ উইথ ভ্ৰিকুৰাজ আশা কৰোঁ সকলো ভালেই আছে আগন্তুক অসম চৰকাৰৰ দ্বাৰা অনুষ্ঠিত হ'বলগীয়া বিভিন্ন ধৰণৰ প্ৰতিযোগিতামূলক পৰীক্ষা চৰকাৰী চাকৰিৰ পৰীক্ষা আৰু গ্ৰেজুৱেটী ছাৰ আৰু প'ষ্ট গ্ৰেজুৱেটি ছাৰ টেট কাম ৰিক্ৰুইটমেণ্ট এক্সামৰ আপোনালোকৰ সুবিধা হোৱাকৈ অসমৰ সাহিত্যসমূহৰ বা অসমীয়া সাহিত্যসমূহৰ ওপৰত এটা চিৰিজ বনাই আছোঁ আৰু আজিৰ পাৰ্টটো হৈছে পাৰ্ট নাম্বাৰ ফাইভ ইতিমধ্যে আমি অসমীয়া সাহিত্যৰ পুৰণি সাহিত্যসমূহ আৰু মধ্যযুগীয় সাহিত্যসমূহৰ বিষয়ে আলোচনা কৰিলোঁ আৰু আজিৰ পাৰ্টটোত আমি আধুনিক অসমীয়া সাহিত্যৰ বিষয়ে পঢ়িম আৰু আধুনিক অসমীয়া সাহিত্য বুলি কওঁতে মই প্ৰথম ভিডিঅ'টোতে উল্লেখ কৰিছিলোঁ যে মিছনেৰীসকল যেতিয়া অসমলৈ আহিছিল তেতিয়াৰ পৰাই আধুনিক অসমীয়া সাহিত্যৰ আৰম্ভ হোৱা বুলি বহুতো হিষ্ট্ৰিয়ান বা অসমীয়া সাহিত্যিকসকলে সাৱৰ কৰিছে আৰু সেইধৰণে আমি পঢ়ি আহিছোঁ আৰু লগতে মিছনেৰী যুগৰ পিছত আমি হেমচন্দ্ৰ গুণাভিৰামৰ যুগ হিচাপেও এটা যুগ পঢ়িবলৈ পাম বা তেওঁলোকৰ পৰৱৰ্তী সময় বা তেওঁলোকৰ সমানুপাতিকভাৱে যিসকল লিখক আছিলে অসমীয়া সাহিত্যিক আছিলে তেওঁলোকৰ লিখনিবোৰ আমি পঢ়িবলৈ পাওঁ ব'লক তেন্তে আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ আজিৰ যি ভিডিঅ'খিনিৰ আজিৰ ভিডিঅ'টোৰ মই মূল পইণ্টছ কিছুমান দিছোঁ আৰু মানে প্ৰত্যেকখিনি কথা ধুনীয়া ধুনীয়াকৈ পইণ্টত দিছোঁ যাতে আপোনালোকে অতি সহজে আৰু ভালকৈ গোটেই টপিকখিনি ভালকৈ মনত ৰাখিব পাৰে পইণ্টছবোৰ মনত ৰাখিব পাৰে আৰু এইবোৰে পৰীক্ষাত বিভিন্ন ধৰণৰ পৰীক্ষাত বিভিন্ন সময়ত আহিছে আৰু আগলৈও আহিব গতিকে এইখিনি আপোনালোকে ভালকৈ মনত ৰাখিব মডাৰ্ণ আছামিছ লিটাৰেচাৰ মিনছ মই কৈছোৱেই যে মিছনেৰী যুগ যেতিয়াৰ পৰা আৰম্ভ হৈছিলে তেতিয়াৰ পৰাই মডাৰ্ণ মডাৰ্ণ আছামিজ লিটাৰেচাৰ ষ্টাৰ্ট হৈছিলে আৰু মিছনেৰীসকল এইট এইটিন টুৱেণ্টি ছিক্সত অসমলৈ আহিছিলে মানে য়ানডাবু ত্ৰি টি যি পঢ়িছিলোঁ আমি য়ানডাবু ত্ৰিটিৰ পিছতেই মিছনেৰীসকল আহিছিলে আৰু তাৰ আগৰ পৰা মানে সেই সময়খিনিৰ পৰাই মডাৰ্ণ আছামিজ লিটাৰেচাৰ হৈছিলে আৰু ফাৰ্ষ্ট আছামিজ প্ৰিণ্টেড বুক ৱাজ বাইবেল আৰু সেইখনৰ নাম আছিলে ধৰ্মপুস্তক আৰু লিখিছিল আত্মাৰাম শৰ্মাই আৰু সেইখন এইটিন থাৰ্টিনত ওঠৰশ তেৰ খ্ৰীষ্টাব্দত সেইখন লিখা হৈছিলে মনত থাকিব যে ফাৰ্ষ্ট আছামিজ প্ৰিণ্টেড বুক বাইবেল এইটিন থাৰ্টিনত আত্মাৰাম শৰ্মাই লিখি উলিয়াইছিল আৰু অসমীয়া নামটো হৈছে ধৰ্মপুস্তক দেন এইটিন থাৰ্টি ছিক্স বেংগলী বিকেম দ্য অফিচিয়েল লেংগুৱেজ আৰু মিডিয়াম অফ ইনষ্ট্ৰাকশ্যন আমাৰ যিবোৰ শিক্ষানুষ্ঠান আছিলে সেই শিক্ষানুষ্ঠানসমূহৰ ভাষাৰ মাধ্যমটো আছিলে বেংগলী আৰু বেংগলী বিকেম দ্য অফিচিয়েল লেংগুৱেজ ক'ৰ্ট কাছাৰী সকলোতে বেংগলী ভাষাটো প্ৰচলন কৰিলে ব্ৰিটিছে একচুৱেলি ব্ৰিটিছে সেই সময়ত যিহেতু ব্ৰিটিছৰ সহায় হোৱাকৈ কাম কৰিবৰ কাৰণে বেংগলৰ পৰা মানুহবোৰ আনিব লাগিছিলে আৰু কাম গোটেই যিখিনি মূল কাম অফিচিয়েল কাম থাকিব সেইখিনি বেংগলী মানুহৰ দিছিলে গতিকে তেওঁলোকে যিহেতু অসমীয়া ভাষা ইমান ভালকৈ নাজানে সেইকাৰণে অসম তেওঁলোকৰ সুবিধা কয় ব্ৰিটিছৰ সুবিধা হোৱাকৈ অসমীয়া ভাষাটোৰ পৰিৱৰ্তে বেংগলী ভাষাটো অসমৰ অফিচিয়েল লেংগুৱেজ হিচাপে ঘোষণা কৰিছিল আৰু মিডিয়াম অফ ইনষ্ট্ৰাকশ্যন হিচাপে ঘোষণা কৰিছিল আৰু এইটো হৈছিলে এইটিন থাৰ্টি ছিক্সত ফাৰ্ষ্ট মিছনেৰীজ এৰাইভ ইন আছাম আৰু তেওঁলোক আছিলে নাথান ব্ৰাউন আৰু অ' টি কাটাৰ এওঁলোক দুগৰাকী হৈছে প্ৰথম মিছনেৰীজ যিসকল অসমলৈ প্ৰথম আহিছিল ইন এইটিন থাৰ্টি ছিক্স ফাৰ্ষ্ট প্ৰিণ্টিং প্ৰেছ ইন শিৱসাগৰ শিৱসাগৰত ওঠৰশ ছয়ত্ৰিছ চনত প্ৰথমটো প্ৰিণ্টিং প্ৰেছ স্থাপন কৰা হৈছিল গতিকে এইটিন থাৰ্টি ছিক্সৰ দুটা ঘটনা মনত ৰাখিবলগীয়া এটা হৈছে বেংগলী অসমৰ অফিচিয়েল লেংগুৱেজ হিচাপে ঘোষণা হৈছিলে আৰু দ্বিতীয়টো হৈছে ফাৰ্ষ্ট প্ৰিণ্ট লেংগুৱেজটো শিৱসাগৰত প্ৰতিষ্ঠা কৰা হৈছিলে এইটিন থাৰ্টি ছিক্সৰ পৰা এইটিন চেভেণ্টি থ্ৰীলৈকে এই সময়খিনিক কোৱা হয় ডাৰ্ক ইৰা অফ আছামিজ লেংগুৱেজ অসমীয়া ভাষাৰ এটা কলা অধ্যায় বুলি কোৱা হয় এইটিন থাৰ্টি ছিক্সৰ পৰা এইটিন চেভেণ্টি থ্ৰিলৈকে ইন এইটিন থাৰ্টি নাইন ডব্লিউ ৰবি তেখেতে এখন গ্ৰামাৰ লিখি উলিয়াইছিলে আৰু সেইখন হৈছিলে এ গ্ৰামাৰ অফ আছামিজ লেংগুৱেজ আৰু এইটিন ফৰ্টি এইট নাথান ব্ৰাউন গ্ৰামেটিকেল নটিছেছ অৱ দ্য আছামিজ লেংগুৱেজ বুলি আন এখন গ্ৰামাৰ লিখি উলিয়াইছিল এইটিন ছিক্সটি চেভেন মাইলছ ব্ৰঞ্চনছ ফাৰ্ষ্ট এংগল' আছামিজ ডিক্সনাৰী মাইলছ ব্ৰঞ্চনে প্ৰথমখন এংল' আছামিজ ডিক্সনাৰী লিখি উলিয়াইছিল প্ৰথমখন অসমীয়া আৰু ইংৰাজী অভিধান য'ত অসমীয়া ভাষা আৰু ইংৰাজী ভাষা দুটাই আছিলে সেইখন অভিধান লিখি উলিয়াইছিল মাইলছ ব্ৰঞ্চনে আৰু এইটিন ছিক্সটি চেভেনত এইখিনিতে এটা প্ৰশ্ন আহে যে প্ৰথম অসমীয়া যিটো গ্ৰামাৰ আছিলে সেইখন কোনে লিখিছিল আৰু এই এন্সাৰটো আচলতে হয় এইটিন ফৰ্টি এইটত লিখা নাথান ব্ৰাউনৰখন আৰু কিন্তু আমি এইটিন থাৰ্টি নাইনত ডব্লিউ ৰবিনে লিখা গ্ৰামাৰখনকো প্ৰথম গ্ৰামাৰ হিচাপেই পাওঁ অসমৰ প্ৰথমখন গ্ৰামাৰ কিন্তু সিখন ইংৰাজীত লিখা গ্ৰামাৰ আছিলে আৰু পৰৱৰ্তী সময়ত নাথান ব্ৰাউনে যিখন লিখিছিল সেইখন তেওঁ অসমীয়াত লিখি উলিয়াইছিল সেইকাৰণে এইটিন ফৰ্টি এইটত সেইখনহে অসমীয়া গ্ৰামাৰ হিচাপে আমি একচেপ্ট কৰি লওঁ বা আমাৰ পণ্ডিতসকলে সেইটো কথা কয় আৰু সেইকাৰণে পৰীক্ষাত যদি অপশ্যন সেইটোৱে আহে আৰু সেইটোৱে কাৰেক্ট এন্সাৰ হ'ব কোনখন প্ৰথম অসমীয়া গ্ৰামাৰ হয় বুলি আহিলে এইটিন ফৰ্টি এইটত নাথান বনাই লিখা গ্ৰামেটিকেল নটিছ নটিচেছ অফ দ্য আছামিজ লেংগুৱেজ তাৰপিছত এইটিন ছিক্সটি চেভেনত মাইলছ বঞ্চনে ফাৰ্ষ্ট এংগলো আছামিজ ডিচনাৰীখন লিখি উলিয়াইছিল এইখিনি ভালকৈ মনত ৰাখিব মিশ্যনাৰী সাহিত্যৰ ভিতৰত এইখিনি ফুৰিবই পৰৱৰ্তী সময়ত আমি পঢ়িবলগীয়া অসমীয়া সাহিত্যৰ কাণ্ডাৰী বুলি আমি যাক ক'ব পাৰোঁ তেখেত হৈছে আনন্দৰাম ঢেকীয়াল ফুকন এই আনন্দৰাম ঢেকীয়াল ফুকনৰ ইয়াৰ আগৰ ভিডিঅ'ত আমি উল্লেখ কৰিছিলোঁ যে সেই সময়ত মানে এইটিন থাৰ্টি ছিক্সৰ পৰা এইটিন চেভেণ্টি থ্ৰিলৈকে যি কলা অধ্যায় আছে অসমীয়া সাহিত্যৰ সেই সময়খিনিত বহুতো অসমীয়া ছাত্ৰই বহুতো অসমীয়া ব্যক্তিয়ে অসমীয়া ভাষাটোক পুনৰ অসমলৈ অসমত প্ৰতিষ্ঠা কৰিবৰ কাৰণে অসমৰ চৰকাৰী ভাষা হিচাপে প্ৰতিষ্ঠা কৰিবলৈ অসমৰ মানুহৰ আৱেগ অনুভূতিৰ জীপাল কৰি ৰাখিবৰ কাৰণে অসমীয়া ভাষাক পুনৰ উদ্ধাৰ কৰিবৰ কাৰণে যিসকল ব্যক্তিয়ে কাম কৰিছিল সেইসকলৰ ভিতৰত অন্যতম এগৰাকী হৈছে আনন্দৰাম ঢেকীয়াল ফুকন তেখেতে ব্ৰিটিছৰ বহুত বহুতো তেওঁ মেমৰেণ্ডাম লিখি পঠিয়াইছিলে বহুতো এপীল কৰিছিলে টু ৰিভাইভ দ্য আছামিজ লেংগুৱেজ ইন আছামিজ অফিচেছ এণ্ড কৰ্টছ আৰু অসমীয়া মাধ্যমটো যাতে অসমত অসমীয়া মাধ্যম কৰা হয় তাৰ কাৰণে আনন্দৰাম ঢেকীয়াল ফুকনে যথেষ্টখিনি অহপুৰুষাৰ্থ কৰিছিলে তেখেতৰ জন্ম হৈছিল গুৱাহাটীত এইটিন টুৱেণ্টি নাইনত আৰু তেখেতে সেই অৰুণোদয় অৰুণোদয় হৈছে অসমৰ প্ৰথমখন মেগাজিন ইয়াৰ বিষয়ে আমি পঢ়িম অৰুণোদয় মেগাজিনখন এইটিন ফৰ্টি ছিক্সত আহি উলিওৱা হৈছিলে আৰু এই এইটিন ফৰ্টি ছিক্সত যি অৰুণোদয় মেগাজিন ওলালে সেই মেগাজিনখনৰ পাতত ইংলেণ্ডৰ বিৱৰণ বুলি এটা চিৰিজ ওলাইছিল আৰু সেই চিৰিজটো লিখি উলিয়াইছিল আনন্দৰাম ঢেকীয়াল ফুকনে আনন্দৰাম ঢেকীয়ালফুকনে কলিকতাত শিক্ষা গ্ৰহণ কৰিছিল আৰু সেই সুবাদতে তেখেতে বিভিন্ন ধৰণৰ আহ ইংলেণ্ডৰ বিৱৰণ তেওঁ মানে তেনেকৈ তাত পাব্লিছ কৰিছিলে অৰুণোদয় কাকতখনত আৰু তেখেতে আন এখন লিখিছিলে সেইখন আছিলে অসমীয়া ল'ৰাৰ মিত্ৰ বুলি এইটো দুটা হ'ল উলিয়াইছিল এফ ইউ ৰিমাৰ্কছ অন আছামিজ লেংগুৱেজ এণ্ড অন ভাৰ্ণিকুলাৰ এডুকেশ্যন ইন আছাম বুলিও তেওঁ আন এখন গ্ৰন্থ লিখি উলিয়াইছিল এফ ইউ ৰিমাৰ্কছ অন আছামিজ লেংগুৱেজ এণ্ড অন ভাৰ্ণিকুলাৰ এডুকেশ্যন ইন আছাম এগেইন প্লে'ট ইম্পৰ্টেণ্ট ৰোল ইন ইনষ্টেণ্ট ইং আছামিজ লেংগুৱেজ মই ইতিমধ্যে কৈছোঁৱেই যে অসমীয়া ভাষাটো পুনৰ উজ্জীৱিত কৰিবৰ কাৰণে পুনৰুদ্ধাৰ কৰিবৰ কাৰণে তেখেতে বহুত ডাঙৰ ভূমিকা পালন কৰি থৈ দিছে আৰু আনন্দৰাম ঢেকীয়াল ফুকনৰ জীৱন চৰিত্ৰ বুলি এখন জীৱনী লিখি উঠিয়াইছিল আৰু সেইখন লিখিছিল গুণাভিৰাম বৰুৱাই এইখিনি খুব ভালকে মনত ৰাখিব আনন্দৰাম ঢেকীয়াল ফুকন সম্পৰ্কে আনন্দৰামৰ ওপৰত কুৱেশ্যন পৰীক্ষা অহা দেখা গৈছে আগৰ আগৰ পৰীক্ষাসমূহতো গতিকে আপোনালোকে এইখিনি ভালকে চাই ল'ব নেক্সট আমি হেমচন্দ্ৰ বৰুৱাৰ বিষয়ে জানিব লাগিব আমি এটা যুগ পাওঁ হেমচন্দ্ৰ গুণাভিৰামৰ যুগ গতিকে হেমচন্দ্ৰ বৰুৱাৰ বিষয়ে নপঢ়িলে অসমীয়া সাহিত্য আধৰুৱা হৈ ৰ'ব যেন হয় গতিকে হেমচন্দ্ৰ বৰুৱাৰ জন্ম হৈছিলে এইটিন থাৰ্টি ফাইভত যোৰহাটত তেখেতক অসমীয়া ভাষাৰ ওজা বুলি কোৱা হয় এইটো কুৱেশ্যন কিন্তু পৰীক্ষাত আহিছে অলৰেডি যে অসমীয়া ভাষাৰ বা অসমীয়া সাহিত্যৰ ওজা বুলি আমি কাক জানো আৰু এনচাৰ ইজ হেমচন্দ্ৰ বৰুৱা অসমীয়া ব্যাকৰণখন তেখেতে এইটিন ফিফটি নাইনত লিখি উলিয়াইছিল আৰু এইখনেই হৈছে ফাৰ্ষ্ট আছামিজ গ্ৰামাৰ প্ৰথমখন অসমীয়া ব্যাকৰণ সেইখন লিখি উলিয়াইছিল কোনে হেমচন্দ্ৰ বৰুৱাই অসমীয়া ব্যাকৰণ নামেৰে তেখেতৰ জীৱনৰ কীৰ্তি বুলি আমি যাক জানো সেইখনেই হৈছে হেমকোচ ঊনৈছশ খ্ৰীষ্টাব্দত সেইখন পাব্লিছ হৈছিলে ফাৰ্ষ্ট আছামিজ ডিক্সনেৰি প্ৰথমখন অসমীয়া ব্যাকৰণ তাত বিভিন্ন ধৰণৰ অসমত প্ৰচলিত যিমানবোৰ অসমীয়া শব্দ আছে সেই অসমীয়া শব্দবোৰক তেওঁ কালেক্ট কৰিছিলে আৰু সেই কালেক্ট কৰা শব্দবোৰকেই তেওঁ লিখি উলিয়াইছিলে কিন্তু তেখেতৰ জীৱিত অৱস্থাত মানে এইটিন নাইণ্টি ছিক্সত তেখেত মৃত্যু হৈছে তেখেতৰ জীৱিত অৱস্থাত কিন্তু সেইখন প্ৰিণ্টেড হৈ নোলাল সেইখন তেখেতৰ মৃত্যুৰ চাৰি বছৰ পিছতহে প্ৰিণ্ট হৈ ওলাইছে হেমকোষখন আৰু এই হেমকোষত আমি বৰ্তমান যিমানবোৰ অসমীয়া ভাষা কওঁ অসমীয়া শব্দ প্ৰয়োগ কৰোঁ সেই গোটেই শব্দবোৰ তাত সন্নিৱিষ্ট হৈ আছে গতিকে অসমীয়া ভাষাটোক পুনৰুদ্ধাৰ কৰিবৰ কাৰণে বা অসমীয়া ভাষাটোক জীয়াই ৰাখিবৰ কাৰণে সেই সময়ৰ এই ব্যক্তিসকল হেমচন্দ্ৰ বৰুৱাই হওক আনন্দৰাম ঢেকীয়াল ফুকনেই হওক এওঁলোকে কিন্তু অহুপুৰুষাৰ্থ চেষ্টা চলাইছিল নেক্সট তেখেতৰ আন আহ এখন বুক আছিলে সেইখন আছিলে কানিয়াৰ কীৰ্তন আৰু এখন আছিলে বাহিৰে ৰং চং ভিতৰে কোৱা বাতৰি এই এইয়া হৈছে বাহিৰে ৰং চং ভিতৰে কোৱা বাতৰিখন যে তেওঁৰ ফাৰ্ষ্ট চেটেয়াৰ এতিয়া চেটেয়াৰ মানে হৈছে যে খুহুটীয়া টাইপত মানে হাস্য ব্যংগ টাইপত যিবোৰ কথা লিখা হয় সঁচা কথাক তাৰমানে হাস্যৰসিক টাইপৰ এটা ফিল দিবৰ কাৰণে তেনেকুৱাকৈ লিখে আৰু সেয়াই হৈছে চেটায়াৰ আৰু প্ৰথমখন চেটায়াৰ লিখিছিলে বাহিৰে ৰং চং ভিতৰে কোৱা ভাটৰি এণ্ড ৰিটাৰ্ণ বাই হেমচন্দ্ৰ বৰুৱা লগতে তেওঁ কানিয়াৰ কীৰ্তন বুলি এখন গ্ৰন্থ লিখি উলিয়াইছিল কানিয়াৰ মানে হৈছে যে আমাৰ অসমীয়া মানুহবোৰে সেই সময়ত খুব কানি খাইছিলে আৰু কানিৰ প্ৰচলন চলিছিল আৰু কানিৰ সেই সেই সম্পৰ্কেই মানে কাহীৰ প্ৰভাৱ যে বেয়া বা কানি যে খালে বেয়া হয় এনেকুৱা ধৰণৰ কিছুমান ষ্টৰি লৈ তেওঁ কাহিয়াৰ কীৰ্তন বুলিও এখন গ্ৰন্থ লিখি উলিয়াইছিল ভালকৈ মনত ৰাখিব কোনে লিখিছিল কাহিয়াৰ কীৰ্তন আৰু বাহিৰে ৰং চং ভিতৰে কোৱা বাতৰি ডেট ইজ দা হেমচন্দ্ৰ বৰুৱা এগেইন অসমীয়া ল'ৰাৰ ব্যাকৰণ তুলনামূলক ব্যাকৰণ অসমীয়া ল'ৰাৰ আদিৰ পাট এয়া ব্যাকৰণ মানে সেই সময়ত যে অসমীয়া ভাষাটোক বুজাই পেলাই বেংগলী ভাষা যে অসমীয়া স্কুলবিলাকত আনিলে এতিয়া অসমীয়া স্কুলত বেংগলী অনাৰ পিছত অসমীয়া মানুহৰ কিমান কষ্ট হ'ল তেওঁলোকে মানে বেলেগৰ ভাষা এটাক একচেপ্ট কৰি লৈ সেইটো ভাষা আকৌ শিকিব লাগিব গতিকে আকৌ অসমীয়া ভাষাটো পুনৰুদ্ধাৰ কৰিবৰ কাৰণে কিমান কষ্ট কৰিবলগীয়া হৈছে গতিকে সেই সেইখিনি কৰিবৰ কাৰণে এইসকল ব্যক্তিয়ে অসমীয়া ল'ৰাৰ ব্যাকৰণ বুলি ব্যাকৰণ উলিয়াই দিলে তুলনামূলক ব্যাকৰণ গতিকে তেনেকুৱা ধৰণে বেলেগ বেলেগ ধৰণৰ লগতে আকৌ লিখিছে যে অসমীয়া ল'ৰাৰ আদি পাঠ মানে অ আ ক ক আকৌ শিকিব লাগিব আকৌ পঢ়িব লাগিব সেইকাৰণে তেওঁলোকে সেইবিলাক উলিয়ালে তাৰপিছত পাঠমালা স্বাস্থ্য ৰক্ষা স্বাস্থ্যৰ হেল্থ এডুকেশ্যনৰ ওপৰতো তেওঁলোকে সেই সময়ত বাৰ্তা দিবলৈ যত্ন কৰিছিল গতিকে তেনেকুৱা ধৰণৰ কিতাপ উলিয়ালে আছামিজ মেৰিয়ে ছিষ্টেম অসমীয়া যি বিবাহ ব্যৱস্থা আছে সেই সম্পৰ্কেও হেমচন্দ্ৰ বৰুৱাই তেখেতৰ গ্ৰন্থত লিখি গৈছে গতিকে অসমীয়া ভাষাৰ মূল কাণ্ডাৰী বুলি ক'লেও ভুল নহয় এখেত আৰু সেইকাৰণে অসমীয়া ভাষাৰ ওজা বুলি তেখেতক আমি জ্ঞান কৰোঁ বা মানোঁ আৰু তেখেতৰ মৃত্যু হৈছিলে এইটিন নাইণ্টি ছিক্সত ভালকৈ মনত ৰাখিব হেমচন্দ্ৰ বৰুৱা তেখেত কোন হয় অসমীয়া ভাষাৰ ওজা হয় তেখেতৰ মূল লিখনিখিনি ভালকৈ মনত ৰাখিব ইয়াৰ ওপৰত যথেষ্ট পৰিমাণে কুৱেশ্যন আহিব পাৰে হেমকোষ বিশেষকৈ তাৰপিছত কানিয়াৰ কীৰ্তন বাহিৰৰ অংশৰ ভিতৰে কোৱা বাতৰি ভালকৈ মনত ৰাখিব নেক্সট গুণাভিৰাম বৰুৱা এই যে ক'লো হম হেমচন্দ্ৰ গুণাভিৰামৰ যুগ বুলি আন এজন ব্যক্তি হৈছে গুণাভিৰাম বৰুৱা গুণাভিৰাম বৰুৱাৰ এইটিন থাৰ্টি চেভেনত জন্ম হৈছিলে আৰু মৃত্যু হৈ এইটিন নাইনটি ফ'ৰত ফাৰ্ষ্ট চচিয়েল ড্ৰামা ইন আছামিজ লেংগুৱেজ অসমীয়া ভাষাৰ প্ৰথমখন সামাজিক নাটক আছিলে ৰাম নৱমী আৰু সেইখন পাব সেইখন উলিয়াইছিলে এইট্টিন ফিফটি চেভেনত আৰু কোনে লিখিছিল গুণাভিৰাম বৰুৱাই মনত ৰাখিব গুণাভিৰাম বৰুৱাই লিখিছিল প্ৰথমখন অসমীয়া সামাজিক নাটক সেইখন হৈছে ৰামনৱমী এইটিন এইফটি চেভেনত লগতে তেখেতে এইটিন এইট্টি চেভেনত আছাম বুৰঞ্জী বুলি এখন বুৰঞ্জী লিখি উলিয়াইছিল তাৰপিছত কঠিন শব্দৰ ৰহস্য ব্যাখ্যা অসমীয়া যিমানবোৰ কঠিন শব্দ আছে সেই কঠিন শব্দবিলাকৰ ৰহস্যবোৰ ব্যাখ্যা কৰিছিল তেখেতে এগেইন আছাম বন্ধু বুলি এখন তেওঁ ঠিক মেগাজিন নহয় এখন আপোনাৰ ভাৰ্ণিকুলাৰ কি হ'ব জাৰ্নেল টাইপত এখন উলিয়াইছিলে আচাম বন্ধু বুলি আৰু কোনে উলিয়াইছিল কুনাভিৰাম বৰুৱাই এগেইন কৰুণাভিৰাম বৰুৱা কৰুণাভিৰাম বৰুৱা তেখেতো অসমীয়া সাহিত্যৰ লগত ওতঃপ্ৰোতভাৱে জড়িত আছিল অসমীয়া সাহিত্যৰ কাণ্ডাৰীসমূহৰ ভিতৰত এজন আৰু তেখেতে উলিয়াইছিল প্ৰথমখন শিশু আলোচনী সেইখনৰ নাম হৈছে লৰা বন্ধু ভালকৈ মনত ৰাখিব ল'ৰা বন্ধু কি ল'ৰা বন্ধু হৈছে প্ৰথমখন অসমীয়া শিশু আলোচনী সেই শিশু আলোচনীখনৰ উলিয়াইছিল কোনে কৰুণাভীৰাম বৰুৱাই ভালকৈ মনত ৰাখিব নেক্সট আমি জানিব লাগিব জ্ঞানদাভিৰাম বৰুৱা জ্ঞানী জ্ঞানদাভিৰাম বৰুৱাৰ উল্লেখযোগ্য লিখনিসমূহৰ ভিতৰত আছিলে বিলাতৰ চিঠি ভেনিছৰ হাউট ট্ৰেন্সলেট বুঢ়ী আই সাধু ইন ইংলিছ লক্ষ্মীনাথ বেজবৰুৱাৰ যিখন বুঢ়ী আই সাধু আছিলে সেই বুঢ়ী আই সাধুখন অসমীয়া ইংৰাজীলৈ অনুবাদ কৰি উলিয়াইছিল কোনে জ্ঞানদাভীৰাম বৰুৱাই জ্ঞানদাভীৰাম বৰুৱাই জীৱনৰ তেওঁৰ উল্লেখযোগ্য লিখনি হৈছে বিলাটৰ চিঠি আৰু ভেনিছৰ হাউট ভালকৈ মন ৰাখিব নেক্সট আমি চাই লওঁ অৰুণোদয় অলৰেডি কৈছিলে যে অসমৰ প্ৰথমখন অসমীয়া আলোচনী আছিলে বা কাকত আছিলে সেইখনেই আছিলে অৰুণোদয় আৰু অৰুণোদয় পাব্লিছ হৈছিলে এইটিন ফৰ্টি ছিক্স আৰু এইটিন এইটি থ্ৰিলৈকে সেইখন চলি আছিল পাব্লিছ ফ্ৰম শিৱসাগৰ বেপ্টিষ্ট প্ৰেছ এইটিন যিটো যিটো অলৰেডি আমি উল্লেখ কৰিছিলোঁ যে এইটিন থাৰ্টি চিক্স ছিক্সত শিৱসাগৰত প্ৰথমটো প্ৰিণ্টিং প্ৰেছ উলিয়াইছিলে সেই প্ৰিণ্টিং প্ৰেছৰ বেপ্টিষ্ট প্ৰিণ্টিং প্ৰেছৰ পৰাই অৰুণোদয় কাকতখন চপা হৈছিলে আৰু ফাৰ্ষ্ট এডিটৰ আছিলে ডক্টৰ নাথান ব্ৰাউন এইখিনি ভালকৈ মনত ৰাখিবলগীয়া কথা অৰুণোদয় সম্পৰ্কে আৰু অৰুণোদয় কিন্তু অসমৰ জাতীয় জীৱনত অসমীয়া ভাষা আৰু অসমীয়া সাহিত্যক জীয়াই ৰখাৰ ক্ষেত্ৰত বা অসমীয়া সাহিত্যৰ উত্তৰ উত্তৰৰ ক্ষেত্ৰত অৰুণোদয়ৰ ভূমিকা কিন্তু যথেষ্টখিনি আছে কাৰণ সেই সময়ত অৰুণোদয় কাকততেই বহুতো ব্যক্তিয়ে তেওঁলোকৰ লিখনিসমূহৰ জ জৰিয়তে বিভিন্ন ধৰণৰ ভাৱ অনুভূতিবোৰ প্ৰকাশ কৰিছিল লগতে ব্ৰিটিছৰ শোষণ নীতিসমূহ কি আছিলে সেই সম্পৰ্কেও তেওঁলোকে লিখিছিল গতিকে জাতীয়তাবাদৰ উন্মেষ হৈছিলে অৰুণোদয় কাকতত ভালকৈ মনত ৰাখিব নেক্সট আমি চাই লওঁ জোনাকী অলৰেডি আমি জোনাকীৰ ওপৰত ডিছকাছ কৰিছোঁৱেই জোনাকী আছিলে এবাছৰ যিখন আলোচনী সেইখন এবাছ মানে অসমীয়া ভাষা উন্নতি সাধিনী সভাৰ যিখন আলোচনী আছিলে সেইখন জোনাকী প্ৰকাশ হৈছিলে এইটিন এইটি নাইনত আৰু চলিছিলে নাইনটিন জিৰ' থ্ৰীলৈকে প্ৰথম সম্পাদক আছিলে চন্দ্ৰ কুমাৰ আগৰৱালা তাৰপিছত জোনাকীৰ কাকতত প্ৰকাশ হৈছিল বহুতো কবিতা জোনাকীৰ কাকতত প্ৰকাশ হৈছিল বহুতো শ্বৰ্ট ষ্টৰী জোনাকীৰ কাকতত প্ৰকাশ হৈছিল বহুতো ভ্ৰমণমূলক কাহিনী ইত্যাদি বহুতো গতিকে ফাৰ্ষ্ট আছামিজ ৰোমাণ্টিক পয়েম আছিলে বন কুঁৱৰী ৰাইটাৰ আছিলে চন্দ্ৰ কুমাৰ আগৰৱালা নেক্সট ফাৰ্ষ্ট আছামিজ চনেল আছিলে প্ৰিয়তমাৰ চিঠি ৰাইটাৰ আছিলে হেমচন্দ্ৰ গোস্বামী ফাৰ্ষ্ট আছামিজ শ্বৰ্ট ষ্টৰী আছিলে সেউতি লক্ষ্মীনাথ বেজবৰুৱা এই গোটেইবোৰ জোনাকীৰ কাকতত প্ৰকাশ হৈছিল লগতে জোনাকী যুগৰ ত্ৰিমূৰ্তি বুলি আমি চন্দ্ৰ কুমাৰ আগৰৱালা হেমচন্দ্ৰ গোস্বামী আৰু লক্ষ্মীনাথ বেজবৰুৱা জানো তেওঁলোকৰ মূল যিখিনি কথা আছে সেই কথাখিনি আমি কিন্তু মনত ৰাখিবই লাগিব তাৰ ওপৰতো বহুতো কুৱেশ্যন আহিব পাৰে নেক্সট আমি চাই লওঁ এবাছৰ প্ৰথমগৰাকী প্ৰেছিডেণ্ট কোন আছিলে তেখেত আছিলে শিৱনাথ শৰ্মা বৰদলৈ শিৱনাথ শৰ্মা বৰদলৈ অসমীয়া ভাষা উন্নতি সাধিনী সভাৰ প্ৰথমজন সভাপতি আছিল এইবাৰ চাওঁ লক্ষ্মীনাথ বেজবৰুৱা লক্ষ্মীনাথ বেজবৰুৱাৰ জন্ম হৈছিলে এইটিন ছিক্সটি ফ'ৰত আৰু তেখেত নাইনটিন থাৰ্টি নাইনত মৃত্যুবৰণ কৰিছিল তেখেতক আমি পপুলাৰলি ৰসৰাজ বুলি জানো আৰু সাহিত্যৰথী বুলি জানো তেখেতে নাটক এখন লিখিছিলে নাম আছিলে লিটিকাই কৃপাবৰ বৰবৰুৱা হৈছে লক্ষ্মীনাথ বেজবৰুৱাৰ ছদ্মনাম বা নিক নেম মনত ৰাখিব কৃপাবৰ বৰবৰুৱা কাৰ ছদ্মনাম বুলি যদি আহে এনচাৰ হ'ব লক্ষ্মীনাথ বেজবৰুৱা কাৰণ তেখেতে তেখেতৰ যিবিলাক এটা তেখেতে কৃপাবৰ বৰবৰুৱাৰ কাকতৰ টোপোলা বুলি এটা চিৰিজ উলিয়াইছিল গতিকে এই তেওঁৰ লিখনিসমূহত তেওঁ কৃপাবৰ বৰবৰুৱাৰ ভাবৰ বুৰবুৰণি এনেকৈ লিখিব লিখি উলিয়াইছিলে সেইকাৰণে তেখেতৰ চদ্ম নাম হৈছিল কৃপাবৰ বৰুৱা নেক্সট মোৰ জীৱন সোঁৱৰণ বুলি তেওঁ এখন জীৱনী লিখি উলিয়াইছিল আত্মজীৱনী লগতে বুঢ়ী আই সাধু বুঢ়ী আই সাধু নপঢ়া ল'ৰা ছোৱালী কোনো নাই বুঢ়ী আই সাধু নজনা ল'ৰা ছোৱালী কোনো নাই অসমত কাৰণ অসমৰ ল'ৰা ছোৱালীবিলাকক সাধু শুনাবলৈ হ'লে লক্ষ্মীনাথ বেজবৰুৱাৰ বুঢ়ী আই সাধুৱেই সকলোৱে শুনায় আৰু আমি শুনি ডাঙৰ হৈছোঁ এই বুঢ়ী আই সাধুখনত ট'টেল থাৰ্টি ওৱানটা ষ্টৰি আছে একত্ৰিছটা সাধু আছে আৰু এই বুঢ়ী আই সাধুখনক লৈয়েই এখন চিনেমা কৰা হৈছে সেই চিনেমাখন হৈছে কথা নদী ইয়াত বুঢ়ী আই সাধুৰ মূল চাৰিটা কাহিনী লৈ পেলাই সাধু লৈ পেলাই এই মুভিখন বনোৱা হৈছিলে অসমীয়া চলচ্চিত্ৰখন বনোৱা হৈছিলে যিখনে বহুতো এৱাৰ্ডো লাভ কৰিছে আৰু সেইখন কৰিছিলে মুভিখন উলিয়াইছিলে ভাস্কৰ বৰুৱাই ভালকৈ মনত ৰাখিব বুঢ়ীয়ে সাধুৰ ওপৰত যিখন চলচ্চিত্ৰ নিৰ্মাণ কৰা হৈছিল সেই চলচ্চিত্ৰখনৰ নাম হৈছে কথা নদী আৰু সেই চলচ্চিত্ৰখন কোনে পৰিচালনা কৰিছিল ভাস্কৰ বৰুৱাই লগতে তেওঁ ককাদেউতা আৰু নাতিলা মানে লক্ষ্মীনাথ বেচবৰা আন ষ্টৰী যি আছিলে ককা দেউতা আৰু নাতিলাৰ আৰু জুনুকা ভালকৈ মন ৰাখিব বুঢ়ী আহোঁ ককা দেউতা আৰু নাতিলৰাৰ জুনুকা নেক্সট ষ্ট'ৰী কালেকশ্যন তেওঁৰ হৈছে চুৰভী তেওঁৰ যিমানবোৰ ষ্টৰি আছিলে সেই গোটেইবোৰ ষ্টৰি কালেকশ্যন কৰি উলিয়াই উলিয়াই উলিওৱা হৈছিল আৰু সেইখনৰ নাম আছিল চুৰভি সাধুকথাৰ কুকি জোনবিৰি কেহুকলি পয়েম কালেকশ্যন দুখন আছিলে পদম কলি আৰু পদুম কলি এই দুখন বহুত ভালকৈ মনত ৰাখিব পৰীক্ষাত সেইটো প্ৰশ্ন আহে যে লক্ষ্মীনাথ বেজবৰুৱাৰ কবিতা পুথি এখনৰ নাম কি আছিল পদুম কলি দুখন লিখিছিল পদুম কলি আৰু পদমকলি উপন্যাসখনৰ নাম আছিলে পদুম কুঁৱৰী তেখেতে একমাত্ৰ উপন্যাস সেইখন হৈছিলে পদুম কুঁৱৰী গতিকে আমি দেখিলোঁ যে লক্ষ্মীনাথ বেজবৰুৱাই অসমীয়া সাহিত্যক ইমানেই চহকী কৰি থৈ গৈছে যে তেওঁৰ অৱদান আমি নুই কৰিবই নোৱাৰোঁ কাৰণ তেখেতে শ্বৰ্ট ষ্টৰীৰ পৰা আৰম্ভ কৰি সাধু কথাৰ পৰা আৰম্ভ কৰি খুহুটীয়া লিখনিৰ পৰা আৰম্ভ কৰি উপন্যাসলৈকে কবিতালৈকে তেখেতে গোটেইবোৰেই লিখি থৈ গৈছে আৰু অসমীয়া সাহিত্যৰ ভঁৰাল ইমানেই বেছি চহকী কৰি থৈ দিছে যে যাৰ অবিহনে আমি অসমীয়া বুলি চিনাকি দিবই নোৱাৰোঁ লগতে এইখিনিও উল্লেখ কৰিব লাগিব তেখেতৰেই যিটো আমি এতিয়া অসম সংগীত গাই আছোঁ অসম সংগীত গাই আমি বুকুফিন্দাই অসমীয়া বুলি কৈ আছোঁ সেইটো হৈছে অসমৰ অ' মোৰ জাতীয় অ' মোৰ আপোনাৰ দেশ বুলি যিটো আমাৰ জাতীয় সংগীত আছে সেই জাতীয় সংগীতটো লক্ষ্মীনাথ বেজপুৰ দেৱেই লিখি উলিয়াইছিল লগতে তেখেতৰ বিন বৰাগী বুলি এটা কবিতা আছিলে ইত্যাদি বিভিন্ন ধৰণৰ তেখেতৰ মানে কৰ্মৰাজিৰ নাই বুলি কলেও ভুল নহব তাৰমানে অসমীয়া সাহিত্যক তেওঁ জীপাল কৰি ৰাখিছে নেক্সট আহ বাঁহী এখন আলোচনী লক্ষ্মীনাথ বেজবৰুৱাই সম্পাদনা কৰিছিল ঊনৈশশ ন চনত এইখিনি মন ৰাখিবলগীয়া কথা বাঁহী আলোচনীখন ঊনৈছশ ন চনত সেইখন কোনে কৰিছিলে এডিটৰ আছিলে লক্ষ্মীনাথ বেজবৰুৱা ঊনৈছশ ন চনৰ আৰু এই বাহিৰ কাকততেই তেখেতে অসমৰ জাতীয় সংগীতটি লগতে বিন বৰাগী মোৰ দেশ এইবিলাক তেওঁ কবিতা লিখিবলৈ লিখি উলিয়াইছিল তাৰপিছত অ' মোৰ আপোনাৰ দেশ এই গীতটো আমাৰ জাতীয় সংগীত ৰূপে স্বীকৃতি লাভ কৰিছিল ঊনৈছশ সাতাইছ চনত অসম ছাত্ৰ সন্মিলনৰ তেজপুৰ অধিৱেশনত আৰু এই যিটো গীত আছে অ' মোৰ আপোনাৰ দেশ এই গীতটিৰ সুৰ আছিলে কমলা প্ৰসাদ আগৰৱালা মনত ৰাখিব কমলা প্ৰসাদ আগৰৱালা আছিলে অ মোৰ আপোনাৰ দেহ আমাৰ জাতীয় সংগীতৰ সুৰকাৰ আৰু লিখিছিল লক্ষ্মীনাথ বেজবৰুৱাই লক্ষ্মীনাথ বেজবৰুৱা আমি কি বুলি জানো ৰসৰাজ বুলি জানো সাহিত্য ৰথী বুলি জানো তেখেতৰ ছদ্মনাম হৈছে কৃপাবৰ বৰবৰুৱা বা কৃপাবৰ বৰুৱা আৰু কৃপাবৰ বৰুৱাৰ কাকতৰ টোপোলা কৃপাবৰ বৰবৰুৱা ভাৱৰ বুৰবী এনেকে তেওঁ কিছুমান শুহুতীয়া আহ কাব্য আহ বা কুহুটীয়া গ্ৰন্থ লিখিছিল তাৰপিছত সাধুকথা সাধুকথাৰ কুকি জুনুকা ইত্যাদি বহুতো তাৰপিছত আমি চাম প্ৰতিম প্ৰতিমাৰ খনিকৰ বুলি চন্দ্ৰ কুমাৰ আগৰৱালাই এটা আহ প্ৰতিমা বুলি এটা কবিতা উলিয়াইছিল আৰু সেই প্ৰতিমা বুলি যি কবিতাটো উলিয়াইছিল তাৰ কাৰণে প্ৰতিমাৰ খনিকৰ হিচাপে জানো চন্দ্ৰ কুমাৰ আগৰৱালাক তেখেতৰ আন দুটা আহ বৃহৎ সৃষ্টি হৈছে বিন বৰাগী আৰু চন্দ্ৰামে তাৰপিছত আমাৰ সেই সময়ত হেমচন্দ্ৰ গোস্বামীদেৱে এখন শিশু আলোচনী উলিয়াইছিলে যাৰ নাম আছিলে অকণ সুধিব পাৰে অকণখনৰ সম্পাদক কোন আছিলে সেই সেইজন হৈছে হেমচন্দ্ৰ গোস্বামী মনত ৰাখিব প্ৰতিমাৰ খনিকৰ বুলি কাক জানো চন্দ্ৰ কুমাৰ আগৰৱালাক জানো প্ৰতিমা কবিতাতে কোনে লিখিছিল চন্দ্ৰ কুমাৰ আগৰৱালাই লিখিছিল তেখেতৰ আন দুটা দুটা সৃষ্টি হৈছে দীন বৰাগী আৰু চন্দ্ৰ মৃত নেক্সট ৰজনীকান্ত বৰদলৈ ৰজনীকান্ত বৰদলৈ ভূমিকাও অসমীয়া সাহিত্যত আমি কেতিয়াও নুই কৰিব নোৱাৰোঁ তেখেত আছিলে প্ৰথমগৰাকী ব্যক্তি যিয়ে অসমীয়া জনজাতীয় লোকৰ ওপৰত প্ৰথমখন উপন্যাস লিখি উলিয়াইছিল আৰু সেইখন হৈছে মেৰি জীয়ৰী আৰু ৰজনীকান্ত বৰদলৈক কি বুলি কোৱা হয় ৱাল্টাৰট অফ আছাম বুলি কোৱা হয় অসমীয়া অসমৰ ৱাল্টাৰ স্কট বুলি আমি কাক জানো ৰজনীকান্ত বৰদলৈ আৰু ৰজনীকান্ত বৰদলৈয়ে জনজাতীয় লোকৰ ওপৰত প্ৰথমখন উপন্যাস লিখি উলিয়াইছিল আৰু সেইখনৰ নাম আছিল মিৰি জীয়ৰী কাহিনীটো খুব দুখ লগা আপোনালোকে যদি পঢ়া নাই পঢ়ি ল'ব ত' এইখিনি খুব ভালকৈ মনত ৰাখিবলগীয়া কথা অসমৰ সাহিত্যৰ ওপৰত মডাৰ্ণ যুগৰ সাহিত্যৰ ওপৰত লগতে আৰু কি আছে আৰু আছে অ নেক্সট আমি জানিব লাগিব পদ্মনাথ গোহাঁই বৰুৱা পদ্মনাথ গোহাঁই বৰুৱা আছিলে পিতামহ অফ আছামিজ লিটাৰেচাৰ অসমীয়া সাহিত্যৰ পিতামহ বুলি আমি কাক জানো পদ্মনাথ গোহাঁই বৰুৱাক জানো তেখেতক কি উপাধি প্ৰদান কৰিছিল ব্ৰিটিছ চৰকাৰে ৰায় বাহাদুৰ উপাধি প্ৰদান কৰিছিল তেখেত আছিলে অসমৰ প্ৰথমগৰাকী সাহিত্যিক পেঞ্চনাৰ ফাৰ্ষ্ট লিটাৰী পেঞ্চনাৰ অফ আছাম তেখেত আছিলে অসমীয়া সাহিত্য সভাৰ প্ৰথমগৰাকী সভাপতি তাৰ পিছত তেখেতে প্ৰথমখন অসমীয়া উপন্যাস লিখি উলিয়াইছিলে সেইখনৰ নাম আছিলে ভানুমতি তাৰ পিছৰখন আছিলে লাহৰি তেখেতে শুহুতীয়া বা ব্যংগাত্মক এটা চৰিত্ৰ সৃষ্টি কৰিছিল সেইটো আছিলে টেপন তামুলী এইখিনি ভালকে মন ৰাখিব পদ্মনাথ গোহাঁই বৰুৱা সম্পৰ্কে নেক্সট আমি চাই লওঁ অসম সাহিত্য সভা অসমীয়া সাহিত্যৰ উত্তৰোত্তৰৰ ক্ষেত্ৰত অসমীয়া সাহিত্য সভা বা অসম সাহিত্য সভাৰ কথা উল্লেখ কৰিবই লাগিব অসম সাহিত্য সভা প্ৰথমখন অধিৱেশন হৈছিলে ঊনৈছশ সোতৰ চনত আৰু ক'ত হৈছিলে শিৱসাগৰৰ জেৰেঙা পথাৰত আৰু এই অসম সাহিত্য সভাৰ যি শতবৰ্ষীয় অনুষ্ঠান হৈছিলে সেই শতবৰ্ষ যিটো ছেন সেইটো শিৱসাগৰতেই হৈছিলে তাৰপিছত ফাৰ্ষ্ট প্ৰেছিডেণ্ট আছিলে পদ্মনাথ গোহাঁই বৰুৱা অলৰেডি পদ্মনাথ গোহাঁই বৰুৱাৰ কথা পঢ়িছোঁৱেই অসম সাহিত্য সভাৰ প্ৰথমগৰাকী সভাপতি আছিলে পদ্মনাথ গোহাঁই বৰুৱা আৰু সম্পাদক আছিলে শৰৎ চন্দ্ৰ গোস্বামী অসম সাহিত্য সভাৰ যিটো থিম ছং আছে মূল গীত আছে সেই গীতটি হৈছে চিৰ চেনেহী মোৰ ভাষা জননী আৰু এই গীতটি লিখি উলিয়াইছিল মিত্ৰদেৱ মহন্তই অসম সাহিত্য সভাৰ যিটো হেড কোৱাৰ্টাৰ সেইটো আছে যোৰহাটত আৰু সেইটো ক'ত আছে যোৰহাটৰ চন্দ্ৰকান্ত সন্দিকৈ ভৱন তাত আছে হেডকোৱাৰ্টাৰ অৱ অসম সাহিত্য সভা অসম সাহিত্য সভাৰ দ্বিতীয় অধিৱেশন হৈছিলে গোৱালপাৰাত আৰু তাৰ প্ৰেছিডেণ্ট আছিলে চন্দ্ৰধৰ বৰুৱা চন্দ্ৰধৰ বৰুৱাক ভালকৈ মন ৰাখিব তাৰপিছতে আছে দুহেজাৰ তেইছ বৰ্ষত মানে ৰিচেণ্ট যিটো চলি আছে এই চেচনৰ অসম সাহিত্য সভাৰ সভাপতিগৰাকী হৈছে ডক্টৰ সূৰ্যকান্ত হাজৰিকা আৰু তেখেত নাৰায়ণপুৰ অধিৱেশন লখিমপুৰৰ নাৰায়ণপুৰ অধিৱেশনৰ সভাপতি আছিল আৰু বৰ্তমানে দুহেজাৰ চৌব্বিছ চনত অসম সাহিত্য সভাৰ যি মিড টাম অধিৱেশন হৈছে সেইখন হৈছিলে মৰিগাঁও বাৰ পুঁজিয়াত গতিকে অসমীয়া সাহিত্যৰ যিখিনি আধুনিক সাহিত্য আছিলে মিছনেৰী যুগৰ পৰা আৰম্ভ কৰি আৰম্ভ কৰি আপোনাৰ গুণাভিৰাম হেমচন্দ্ৰ বৰুৱা যুগলৈকে তাৰপিছৰ পৰৱৰ্তী যিসকল লিখক আছিলে সেই লিখকবোৰ লগতে জোনাকী অৰুণোদয় এবাছ অসমীয়া ভাষা উন্নতি সাধিনী সভা তাৰপিছত অসম সাহিত্য সভা এই গোটেইখিনি আমি জানিব লাগিব আৰু এই গোটেইখিনি যদি আমি নাজানো তেতিয়াহ'লে কিন্তু অসমীয়া সাহিত্যৰ যিটো ধাৰা চলি আছে সেই ধাৰাটো অপূৰ্ণ হৈ ৰ'ব গতিকে এইখিনি ভালকৈ মনত ৰাখিব আপোনালোকে অতি সহজতে বুজি পোৱাকৈ মই পইণ্ট ছিষ্টেমত গোটেইবোৰ দিবলৈ যত্ন কৰিলোঁ ভালকৈ মনত ৰাখিব আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে পৰৱৰ্তী ভিডিঅ'ত আপোনালোকক পুনৰ লগ পাম ধন্যবাদ